बैल्डिम बैल्डिम बैल्कनी बैल्कनी बैल्डिम सेना मैडम चटपटी एक राइस आह कह एक नंबर काम करबे खार कते भाल करबे दुई नंबर काम करबे हगा मोटा बन करबे तीन नंबर काम करबे कन कन माने तर हागुतार किमे जाय पसा पद जला पुरा होय साइन नंबर काम करबे माइक मने पेतर गिर गिर कले गला गला गंदर करे आह कर आज बिना मूल्य माटक दस टका ओ करे वाले ले यो यो ले ले यो आजी तोरा दा भाणा से एकदम मजा तफा तो सने तो सब्सक्राइब कर दिबो कर दिबो और दाटी ना थका घंटा बटम रो बजाबले पा होय गुड गुड কাজিয়া লাগিছে এটা সিগনেচার পাবো তাহলে ম্যানেজার হয় এটা সিগনেচার নমস্কার নমস্কার বন্ধু সকল স্বাগতম জানাইছো আপোনালোক আমার ইউটিউব চ্যানেল হুনুৱালী অসমলৈ আদি আদি রাতি বিয়লি আহি আছো ভাওনা এখন কৰিবলে মৰিজাজি কম্পিটিশন আমাৰ সকলোটি আছে এফালে আমাৰ আমাৰ অকাল আছে এফালে পাপুদা আছে ও সময় নাই ইমান ভাওনা কৈছে তেলটা কিনলা মই কিনি আনিছো দে এটো আমাৰ ম্যানেজার আছে লগত আমাৰ পাপুদা আছে এফালে আমাৰ ককাদৈ এফালে ককাইদেউ আছে আৰু কেমেৰাৰ পিছত আৰু এজন ককাইদেউ আছে এওঁক তাতে দেখিবগে চাগে এতিয়া অলপ পোহৰ অকণমান ব্যৱস্থাটো কম চৰিত্ৰ কি কৈ দে জ্বৰ অঁ চৰিত্ৰ জ্বৰ অঁ জ্বৰে কৰি আছে বাকী চাই থাকক এটা ধোঁৱাদাৰ টাফা ব্লগ আজি পাব আপোনালোকে ফুল এনজয় কৰি কৰি চাই থাকক মজা আছে বাকী তাত দেখুৱামগৈ আৰু মজা আছে ব'লক তেনেহ'লে ইয় এয়া ধাননিৰ মাজে মাজে আহি আছো দুইফালে পথাৰ অ' ককাইদেউ ভাও নাথাকে নি অঁ আহক আহক মজা আছে আমি আহি আছো ৰাইজ এয়া আমাক আদৰি লৈ গৈ আছে দেই ৰাইজ এয়া তেওঁলোকৰ বাহ কোনোবাই পাতিছে চাগে তাত হাতীখন একে এয়া ৰাইজ পাইছোহি আৰু দেই লোকে লুকাই অন্য ভাওনা প্ৰতিযোগিতা দেখুৱাই এয়া আপোনাৰ সন্মুখ ভাগ ধুনীয়াকে এখন সুন্দৰ আদৰণি অনুষ্ঠান কৰিছে আমাৰ লাল বসন্তীলৈ আহি আছো বুলি কৈ দিয়া আমাৰ লাল বসন্তীৰে আহি আছো লাল দুপাত্তা উৰ্গাৰে তেতিয়া হাৱাকে জকেছে আহি আছে লোকে লোকাৰণ্য পুতে অ এয়া এইবিলাক চাই দিয়া মতা মতা বলা গৈ থাকা অ প্ৰতিযোগী গাই যোৱা নাই এইটোৱে এ আমাৰ সঞ্জীৱ দা এতিয়া গাড়ী পাৰ্কিঙৰ কথাতে কিবা এটা কৈ দিয়া হেলমেট খুলি মানে এতিয়া থবলৈ লৈছোঁ আৰু ককাইদেউ ইয়াতে অঁ ককাইদেউতে এতিয়া থবলৈ দিয়ে নে এয়া বাকী আহি আহি পাই গ'লোহি ভাওনা জেগা আমি সকলোতে ৰৈ আছোঁ তাকে এই ভাইটিকেইটা আহিলে এই ভাইটিটোৱে বোলে চাই থাকে গোটেইকেইটাই ব্লগ ব্লগ আমাৰ চেনেল চাই থাকে ভাল লাগিছে তাকে নামটো কি কৈ দিয়া নমস্কাৰ নাম শ্ৰী মঞ্জিত গগৈ অঁ তোমাৰ নমস্কাৰ আমাৰ পৰাগজ্যোতি গগৈ নাম শ্ৰী বিশ্ব শইকীয়া অঁ তোমালোক নমস্কাৰ নাম শ্ৰী অৰঞ্জ্যোতি শইকীয়া অঁ ঠিকে আছে ঠিকে আছে বাকী সকলোৱে চাই থাকে দেই বাকী আমাৰ মেনেজাৰ একদম মজা মানুহ পুৰা ভিৰ আৰু বাকী ভাল লাগিছে পলাকদা চেক্ৰেটাৰী বনালে মোক এতিয়া ঠিক আছে এতিয়া লগ পাম বিশাল মানে একদম তামাম আৰু মন মত বাৰ্থডে বয় হেপী বাৰ্থডে দেই আজি আমাৰ চেনেলৰ তৰফৰ পৰা জন্মদিনৰ শুভেচ্ছা জনাইছো বাকী ককাইদেউ পুৰা ব্যস্ত ন ঠিক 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 ব্যস্ত থাকিব লাগে মোক চিনি পাই নাপায় বাকী চাই থাকিবা দেই নমস্কাৰ মোৰ নাম হৈছে মিলনজ্যোতি শইকীয়া বাকী ভিডিঅ' চাব মানুহ চাইহে যাবা দেই ঠিক ঠিক বাকী বিশাল আয়োজন এইফালে গেট ইমান সুন্দৰকে বনাইছে আমাৰ সকলোতে আহিছে অ' ভাগক বুজিছা ঠিক আছে আমাৰ গোটেই গাল আহিছে পৰাণ ককাইদেউ ৰক্তিম দা অঁ আহিলেচোন গৌৰৱ সকলোটি আছে ব'লা সোমোৱাই লৈ যাওঁ দেই একদম বিশাল আয়োজন বৰ ধুনীয়া লাগিছে দেই শ্ৰী শ্ৰী হৰিদেৱ কলাক্ষেত্ৰ মৰিজাজি
বিখাল সমাগম এয়া প্রথমখন আমার সত্রর্থি ভাওনা আছে গঠনা দেবাজিস মজা সকলটি ওলাই আছে ও পাঞ্জিতা ওলাব হল নি নাই মানে আহিলো দে কাজ হয়ে গেল আজি সেকেন্ড চেলাতে বন্ধ মানে মানে এপিএসসি হেৰি কৰিবলৈ গৈ আছো যে সেইকাৰণে গুৰুত্ব দিছা ন বাৰু হ'ব মই কিবা এটা কৰিব লাগিব অঁ বাকী সকলোটি ওলাইছে সকলোটি ওলাইছে দেই আমাৰ মৃণাল মানৱদা সহায় দিয়ক লাগি আছে ঠিক আছে ঠিক আছে বসন্ত ৰবা চেলফি মাৰিবা তুমি এইফালে অকণমান পজ দি দিয়া ধুনীয়া লাগিছে ধুনীয়া লাগিছে আজি কৃষ্ণ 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 ঠিক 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 মজা মজা আজি প্ৰথম দৰ্শনী সামৰণি অনুষ্ঠান বা আমি দুৰ্গাষাৰ প্ৰতিষ্ঠা কৰিব দেই বাকী বিশাল মানুহ হৈছে বাকী তোমালোকৰ শুভেচ্ছা জনালোঁ ভালকৈ কৰিবা ধন্যবাদ ধন্যবাদ বাকী বিশাল মানুহ হৈছে দেই ৰাইজ এয়া প্ৰথম চলি আছে বাকী সকলোটি আহিছে টিকা আহিছা ন ঠিক আছে ঠিক আছে ঠিক আছে মজা পেটতে জি পি এছ এটা লগাই থব লাগে নমস্কাৰ দেই লাগি আছে লাগি আছো মানে কি হ'ল এতিয়া আমাৰ মানে শ্ৰী শ্ৰী হৰিদেৱ কলাক্ষেত্ৰ বৰ্তমান বৈকুণ্ঠপুৰীত পৰিণত হৈছে আহিছে পৰিৱেশটো গম পাইছা দৰ্শকৰ যথেষ্ট ভিৰ আৰু হয়তো নাজানো তোমালোকৰ অনুষ্ঠানটো চাবলৈ আৰু মানুহ আহিছে বুলি গম পাইছে ভাল লাগিছে অনুষ্ঠান ভালকৈ কৰিবা বাকী চাহ দি আছে দেই আমাৰ মেনেজাৰক দি দিয়ক চাহ বাকী বিক্ৰম লাগি আছো এয়া ৰাইজ সকলোটি ওলাই আছে অঁ একো নাই মোবাইল বাকী সকল লাগি আছে আৰু ন ঠিক আছে ঠিক আছে ঠিক আছে ককাইদেউ বাকী এটা বিশাল সমাগম বিশাল খোৱা বোৱা সময়ত মই ছেক্ৰেটৰীত চাৰি পাঁচজনী ছোৱালীয়ে বেৰি ৰাখিছে মই আহি আছো চাৰিজনী ছোৱালীৰ মাজত চলি আছো যেনে তেনে ইফাল ইফাল কৰি আছো এই দুইটা ভাইটি আহিছে দেই ভাওনা চাবলৈ নামটো কৈ দিয়া দুইটাই বাকী চাই থাকা আৰু দেই ধুনীয়াকে আমাৰ পোৱালি ছাবস্ক্রাইব হৈ গিতা দেই ই নাচায় খালি ই মোবাইল নাচায় চোৱা নাই কৈ দিয়া বন্ধুসকল আমাৰ মেনেজাৰক আমি য'ত ত'ত পটককৈ বিচাৰি নাপাওঁ ক'ত সোমাই দিয়ে গম নাপাওঁ মেনেজাৰ আজি এইটো মই দি থৈছোঁ মেনেজাৰক আৰু মোৰ হাততো এনেকুৱা এটা আছে এইটোৱে কণ্টেক্ট কৰিব লাগিব মেনেজাৰক ইটোৱে মাতিছে ইটোৱে মাতিছে বাকী চাউণ্ড আজি সুভাষ দা হাততে যাই পেলাইছে মেনেজাৰ উষা পলি কেপ হেভেল সব আছে মৰম দিছে বাকী ইফালে সকলোটি ওলাই আছে অঁ মুন্দা
মুনা দুৱাখা কৈ দিও মুনা বাকী সকলোটি আহিছে রে রাইজ সতম দা খাইছা মুনা দা পালেহি পালোহি মজা চাইহে যাব দেই নোচোৱাকে নাযাওঁ বাকী রাইজ বেড়া কিনিলো কেনেকুৱা লাগিছে জনাবচোন আপোনালোকে কমেণ্ট কৰিব ভাল লাগিছেনে ফৰেনৰ পৰা হোৱাটো লাগিছেনে কৰবি নহয় সেয়া দেখিছেনে ৰাইজ নিজৰ বুলি বোলে একোৱে নাই কিয় হৈ গ'ল গজব বেজতি পিংকু গাইজ ফিল এটা মাৰিছিলোঁ বাৰু নিজৰ বুলি বোলে একোৱে নাই কিয় হৈ গ'ল মেনেজাৰো আজিকালি এই বেলেগৰ ফালে যাওঁ যাওঁহে কৰি থাকে নাই আজি মিণ্টু একদম পুৰা সম্পূৰ্ণ সহযোগিতা চলি আছে ন আহিলে একদম টুপি চুপি লগাই আহিলে যে আমেৰিকা পাইছে নি অষ্ট্ৰেলিয়া পাইছে ন ঠিক ঠিক আছে ঠিক আছে আজি আজি মাইনাটা কিবা ৰহস্য এটা আছে ইমান ধুনীয়া হৈ আহিছে কিয় কিবা এটা নিশ্চয় আছে বাৰু সেইটো থাকক নাই ভাল হওক ভাল হওক আমি সেইটোৱে বিচাৰিছো ভাল হওক ভাল হওক আমি চেনেলৰ জৰিয়তে কৈছো ভাল হওক বাৰু দিয়ক বন্ধুসকল সেয়া ওলাম আৰু খন্তেক পিছত খন্তেক সময়ৰ পাছতে আমাৰ আজি মৃত্যু সূত্ৰ পুৰা আজি ধুনীয়া কৰিছা লাগিল বাকী ওলাম আৰু এতিয়া মেকআপ কৰিম আমাৰ আজি নাৰদ ভাইটি তাপত আজি নাৰদ সাজু হৈছে আৰু দেই ৰাইজ সুন্দৰ বাকী সকলোটি সাজু হৈছে আজি দুহাৰত সাজু হৈছা ন ভালেই কৰিবা শুভেচ্ছা থাকিলে ভাল আন্দাজ আমাৰ এইফালে বহি আছে প্ৰবল দা এই মুখ্য গায়ন নিব তুমি আজি দুইজন ব্যৱস্থাপনা আজি মানে সুন্দৰ আৰু একদম থাকিবই লাগিব থাকিবই থাকিবই লাগিব 100% চিয়'ৰ অঁ ধন্যবাদ ধন্যবাদ ৰদালি মেডাম প্ৰেমে ব্ৰহ্মাস্ত্ৰকো কণ্ট্ৰল কৰিছে ভাল পালো ৰদাই সঁচা কথা কৈ দিছে যে সি ছোৱালী এজনী ভাল পায় কিন্তু মই কালি তাক কৈছো যে তই ভাল পাইছো তোৰ কথা খালি ভাল পোৱাটো জীয়াই ৰাখ ভাল পোৱাটো আজি যুগৰ ভাল পোৱাৰ লগত নিমিলাবি নিমিলা বিয়াখন পালে পিছত দুইটাকে একেলগে দিলে ভাল লাগিব এজন সপৰিয়ালে ওলাইছে এই লাষ্টৰ ফালে বাকী ইমান দেৰি নাই ক'ত ক'ত গৈছিলে তিনিচুকীয়াৰ পৰা আহি পাইছোহি এই বৌয়ে বাৰু চব চাহা দি আছে দেই মিছাটো নকওঁ বাৰু মজা কি মালিকনী আজি কোনে আহিছে তোমালোকৰ চাবলৈ আহিলা তেতিয়াহ'লে মেকআপ একদম দ্ৰুতগতিত চলি আছে দেই ৰাইজ মানে যাওক পেমেণ্ট ডবল দি থাকো মাহেকত দুবাৰ লয় সেয়াই সেয়াই বেয়া লাগে অ মই সঁচাকে মেনেজাৰ মানে
Khatam. Ah. Mau postok sih. Eh, bener dua orang mana pinha sih? Kita diulai soalnya. Eh, malara mau selang sih. Oh, makanan pinha hold lah pinha itu. Ah, di sini. Eh, bakal lagi sih. Pas. Eh, pinha. Hold lah. Ama, uti dia. Mulai sih ya. Bondo kok? Gula bollo itu ada guys. Gula bollo itu baki deses pini ready. Tapi boleh bisa lah hilah. Nah, manajer tuh asli. Manajer kau deh buah naya bisa di. Bondo. Kalau betul saya patah nih. Nah, semua kita. Bagi boleh sami orang asli foto saya santai. Oh, foto itu besi good to dia. Baru, jadi kita kok gula angoi? Enjoy kau dengan boh. Boleh bisa lah hilah. Bagi horizon bisa lah lokal ya tuh naya hilah. Bagi amar Somyanda foto mat pesi ekdom pura pan. Somyanda yang main deh kok. Bagi ulang gue, mana tahu dia video gue boleh kiko gue buat ya. Hey guys, sabo. Oh, rise, pokoknya ni saya tak mau mana cari hati deh. Mahal lagi saya. Maha kuasa itu. Rise. Dudanto kodi bahuna solia saya. Dudanto kodi deh rise. Saya nak kuprap. Video kipai sudah kuai suruh. Baki ekdom manu mana? Otton top manu ha. Otton top ni kau boleh buat. Kenapa manu? Bod. Hah? Bod. Dua kali lagi saya message di bawah mana? Kele. Nenai. Oh. Bagi Nagor aja tapos saya boleh hundur kau je. Aji tak khonik bahaya boleh hundur kehi dalam dunia ke risk slow kau je sendiri. Wah di muda. Bagi amar kita urai se. Oh, kenapa lagi le? Yo. Aji tu ada bahana se, tu muda tapha. Subscribe kau ni boh. Oh, kuji bye. Ronzonna, kudi bayar di modal ya sini. Allah dah. Kenapa bodi? Rise, manu rekisan rise di mana? Koyong kor manu rise. Kenapa baca bahunya? Iya, bahunya hekol. Rise bahat kor lagi sih. Amar pura komiti kormo kor ta hekolu lagi ya sendiri rise. Aji, apa mana rohisya ta fadil koi mo? Amar mana age hundi? Age apa ni dekhe mana? Ini kuas zare, bah bohile mana? Gondang pon dekhe. Aji mo koi cilu kong dekhe? Ini temuk aji mo rekhe cilu. Edo, amar baru polak dah kasih, kompe kasih. Kompe kamu. Berarti era muda besok. Ini apa? Poni itu poni mana? Poni je. Poni itu apa? YouTube Melibuena. Melibuena, apa itu? Kalau zaman foto lahir dah. Tak wajib. Amar baru Melibuena jaya sih. Baru apa lah? Bandung aja. Khabola sedih. Banyak kosong. Buaya, hina hina dia pun. Maza bahal lagi. Ya, bahasa kaya ready hosu kami. Atau yang mana dah keluar komen bahaya pahang ke? Hey, rise. Tu benda. Benda. Hora, orang berapa orang kau? Boleh saya bincang dengan anda? Kele,
বসন্ত মানে কি হুইজ বসন্ত তুমি বসন্ত কথা লৈ পেলাই এতিয়া নাজোৱা মানে অ' সেইটোৱে কনিষ্ঠ দবাব আৰু বাকী বন্ধুসকল ভাওনা শেষ হৈ গ'ল এতিয়া ভিডিঅ'টো আপোনালোকে কেনে পালে নাজানো কমেণ্ট কৰি থাকক মজা আছে কমেণ্ট কৰক কেনেকুৱা পালে কি কথা কিবা ভুল ভ্ৰান্তি হৈ গৈছে যদি কমেণ্ট কৰক আমি ভাল লাগে আপোনালোকক কমেণ্ট বিচাৰিছিলে বাকী যদি ভিডিঅ'টো আপোনালোকে ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব এফালৰ পৰা ধোঁৱাদাৰ তাফাকে কৰি থাকক একদম মজা আছে থকা ঘণ্টাটো ক্লিক কৰিবলৈ নাপাহৰিব গুড